গুড মৰ্ণিং, আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই জানমণি আৰু আজিৰ ভিডিঅ'টো বোলো ভাবিছোঁ একদম পুৱা ৰাতিপুৱাই ষ্টাৰ্ট কৰি দিওঁ বোলো। আজি দেওবাৰ 16 তাৰিখ, বিহু চবেই খাই মেলি চাগে আজৰি। গাঁৱতো বহুত দিনলৈকে বিহু থাকেই বাৰু। এতিয়া আমাৰ ইয়াত বাৰু বস্তুখিনি আছে কিন্তু আলহী নাই, কোনো আলহী আহিব ইয়াত। এতিয়া ৰাতিপুৱাই চাহকাপ লৈছোঁ আৰু ৰাতিপুৱাৰ, এয়া পূৰা আটা দি মেলি লৈছোঁ। কালিৰ পৰা আকৌ মোৰ কাহটো আকৌ ষ্টাৰ্ট হৈ গৈছে। এদিনা দৈ খোৱা দেখিলে নহয়, মানে মোৰ নিজৰ ভুলৰ কাৰণে পাইছোঁ বাৰু, তথাপিও এতিয়া কাঁহি কাঁহি মৰি আছে। একদম কালি একদম বমি নিচিনাকৈ হৈ গৈছে, কাঁহি কাঁহি মানে ইমানে বেছি। তাৰপিছতে দৰৱতে খাইছোঁ, খুব ভাল, আপোনালোকেও খাব পাৰে, যাৰ যাৰ কাহ ধৰে। এইটো মামী এজনীয়ে কৈছিলে তুলসী প্লাছ বুলি, বহুত ভাল ভাল হৈ যায় বহুত সোনকালে। কালি যেনেকৈ খাইছিলোঁ আজি তেনেকুৱা কাঁহটো নাই বাৰু। আৰু তথাপিও এতিয়া চাহটো খাই দিওঁ। নিমকি ইমানখন আছে, এই টেমাটো পূৰা ফুল বনাইছিলোঁ, খাই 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 মানে বেলেগ মোৰ নচলিলেও নিমকি চলিছে মানে। চবেই নামকিন নাই, মোৰ বস্তুবিলাক ভাল আছেগৈ, বহুতে মিঠাজাতীয়বোৰ ইমান ভাল নাপাবও পাৰে। আৰু এতিয়া চাহ খাই লওক, আপোনালোকক দেখাই থাকিম বুলি ভাবিছোঁ আজি দিনটো, যিহেতু দেওবাৰো আজি। আৰু আজি বতৰটো একদম ৰ'দ পুৰিছে কিন্তু কুমলি পৰিয়া আছে এতিয়ালৈকে। এতিয়া 9 বাজি পাৰে হ'ল আৰু উঠা বাৰু অলপমান সময় হ'ল, ঘৰৰ কামখিনিও কৰিব লাগে। আৰু কাম কৰাই নাই, চাহকাপ আগতে খাই লৈছোঁ, তাৰপিছতে কাম কৰিবলৈ লাগি যাম আৰু। ঠিক আছে, আপোনালোকক দেখাই দিম দিনটো কি কিনো কৰোঁ। এতিয়া চাহকাপ খাই লওঁ পিঠা এটাৰ সৈতে, বৰ বনোৱা আৰু দেখাইছোঁ পিঠা। পিঠাখিনি মই ক'ত থৈছোঁ আপোনালোকৰ এতিয়া খাম বাৰু, এনেকৈ থৈ দিলে বক্স এটাত পিঠাবোৰ বহুত ভাল হৈ যায়। মই সেইদিনাখন চাৰ্ট আনিছিলোঁ, তাৰে এটা উলিয়াই মেলি কিনে এনেকৈ থৈ দিছোঁ পিঠাখিনি। দম বগা চাফচিকিয়া কাহিনীও খাই দিছোঁ আৰু, এটা খাই দিওঁ যি হওক। যিহেতু আজি দেওবাৰ সেইটো কাৰণে ৰাতিপুৱা ৰাতিপুৱাই বনাই ল'লোঁ অলপমান ভেজ চাওমিন। এইখিনিয়ে খাম আৰু, যিহেতু অথনি চাহে খাইছিলোঁ, অলপ অলপ খাম, বেছি নহয়, বেছি এপেকেট বনাইছোঁ অকণ। ঠিক আছে, আপোনালোকক দেখাই লওঁ আজি দিনটো কি কি কৰিম, দেখাম বুলি কৈছিলোঁ, দেখাই দিওঁ কি কৰি আছোঁ বা কি বনাইছোঁ। যিহেতু কৈছোঁ আপোনালোকক আজি দিনটো কি কি কৰিম, দেখাই থাকিম। তো ৰাতিপুৱাই ৰাতিপুৱাই, যিহেতু আজি ছানডে, ছানডে হ'লেতো কিবা এটা স্পেচিয়েল হ'ব লাগিব, সেইটো কাৰণে চাওমিনকে বনাই দিলোঁ, বেছি নাই বনোৱা, অকণমান বনাইছোঁ। আৰু যিহেতু আজি ওলাই যাব লাগিব, কাম দুটামান আছে, সেইটো কাৰণে অলপ সোনকালে ভাত খাই মেলি যামগৈ। তো অকণমান অকণমান বনাইছোঁ আৰু, অলপ দেৰি কাৰণে পেটটো ভৰি থাকিলে হৈ যাব। ঠিক আছে, মই মাতি লওঁগৈ খাবলৈ কাৰণে, দেখাই দিম আৰু। আৰু এতিয়া ভাত খাব লৈছোঁ, আজি ভাতৰ চালাড আকৌ কাঠআলু ফ্ৰাই এইফালে হাজবেণ্ডে খাই আছে, আৰু সৰিয়হ আৰু মটৰ ভাজি পকৰি এনেকৈ খাইছোঁ আৰু আজি পাতাচ। আৰু কৈছিলোঁ আপোনালোকক যিহেতু ওলাই আহিম বুলি, এয়া ওলাই আহিলোঁ পূৰা হেলমেট আৰু মাফলাৰ চাফলাৰ মাৰিছোঁ, স্কাৰ্ফ এখন, একদম যিহেতু ঠাণ্ডা ঠাণ্ডাও ঠাণ্ডা, ৰ'দটো দিছে বাৰু মোৰ কাৰণে মানে ঠাণ্ডা, কাৰণ গাটো বেয়া, সেইটো কাৰণে বেছি ঠাণ্ডা সোমালে কাৰণে মোৰ আৰু বেয়া হৈ যাব, সেইকাৰণে পূৰা পেক হৈ আহিছোঁ। আৰু এতিয়া পালোঁহি আদাবাৰী,
আৰু এতিয়া এই সোপা পুৰা জাম ষ্টাৰ্ট হয় আৰু আজি কিন্তু নাই বাচিছোঁ আৰু এতিয়া ড্ৰাগছ আৰু ভোগালী বিহুৰ পৰা ডেকৰেশ্যন কৰি থৈ দিছে এয়া সৰু মৰুকে ধুনীয়াকৈ কৰি থৈ দিছে ডেকৰেশ্যনটো বস্তু কেইটামান কিনিব লৈছে হাজবেণ্ডৰ বস্তু কেইটামান কিনিব আছে তো আহিছোঁ ইয়ালৈ আৰু আৰু কেইটামান কিনিবলৈ আছিলে সেইখিনি কিনিলোঁ বেলেগ এটা মলত আৰু এতিয়া বেলেগলৈ আহিছোঁ এতিয়া আহিছোঁ পেণ্টালনছ অথনি বিগ বজাৰ গ'লোঁ ঠিক আছে দেখাই থাকিম আপোনালোকক আৰু এতিয়া পালোঁ চিটি চেণ্টাৰ আৰু এতিয়া দিব বুলি কৰা চাৰি ফুলে জাপি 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 আৰু ৰুদ্ৰাক্ষণ নাপালে তো সেইটো কাৰণে আকৌ চিটি চেণ্টাৰ আহিব অঁ চাব পাৰা জেগাত আছে নাই চাই থাকিব ভিডিঅ'টো বিচাৰিয়ে পোৱা নাই অথনিবা বিচাৰি বিচাৰি এমএলএ গৈছেগৈ মানে তাৰ পচন্দ নাপাওঁহে নাপাওঁ ইফালে পৰা সিফালে দৰমহে ফুৰিছোঁ ফাইনেলি পাই গ'লোঁ আৰু এয়া দেখিছেনে চিটি চেণ্টাৰ বিৰাট ধুনীয়াকৈ সজাই থৈছে চাৰিওফালে জাপি যিহেতু বিহু আছিলে আৰু এতিয়া আহিলোঁ অলপমান মাছাজটো লৈ লওঁ যিহেতু ভাগৰ লাগিছে বজাৰ কৰি কেনে তো সেইকাৰণে ৰিলেক্স মাছাজটো লৈ লৈছোঁ এই চেয়াৰখনতে আপোনালোকেও ল'ব পাৰে বিৰাট মস্তি লাগে ভাগৰ লাগি আছিলে সেইটো কাৰণে লৈ লওঁ বোলো ভৰি হাতবিলাকো বিষাই আছিলে ঠিক আছে তেনেহ'লে মই লৈ লওঁ আৰু দেখাই থাকিম বাৰু আপোনালোকক এতিয়া গৈ আছোঁ ঘৰলৈ চব হৈ গ'ল বজাৰ কৰা তাৰপিছতে কিবা এটা খাম আৰু তাৰপিছত ঘৰলৈ যাম আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিম বেছি দীঘল কৰি নিদিওঁ আৰু অকণমান চুটিকৈ ৰাখিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া এয়া ষ্ট্ৰীট যা আহিলোঁ খাবৰ কাৰণে ইয়াতে বোলো কিবা এটা খাই মেলি যাওঁগৈ বাই বাই